হেৰস্তো মোৰ লগত আছে আজি আপাত এনেকুৱা অস্ত্ৰ জিপাত অস্ত্ৰই এই পাত অস্ত্ৰক মানে এই মোবাইলটো বেছি শক্তিশালী কৰি তোলে তো কেনেকে কি তাৰ মানে বস্তুটো কি জানিবলৈ বুজিবলৈ বলক আমি ভিডিওটো আৰম্ভ কৰো গিম্বল বুলি কোৱা হয় ইয়াক অলপমান দূৰৰ পৰা ইয়াক গিম্বল বুলি কোৱা হয় এতিয়া কি গিম্বল মানে কি বস্তুটো কি গিম্বল কেনেকুৱা গিম্বল ক'ত ব্যৱহাৰ কৰে সকলো জানিবলৈ বলক আমি আনবক্সিং কৰো এইটোৱে হৈছে গিম্বল কি গিম্বল কম কিন্তু কোম্পানী হৈছে ZHIYUN SMOOTH 4 ZHIYUN কোম্পানীৰ DJI নহয় দিয়ক ZHIYUN তো বলক মোৰ বিখ্যাত দাখনেৰে আনবক্সিং কৰোঁ কিন্তু তাৰ আগতে কৈ দিছোঁ আপোনালোকে যদি দোকানত কিনিব যায় এইডাল দাম পৰিব 9500 মানে 9000 10000ৰ ভিতৰত আহি যাব আৰু ৱাও কি বাকচ দিছে চাওকে আৰু বিয়া চিঠিৰ দৰে পুৰা একদম ধুনীয়াকৈ কিবা দিছি কিবা মানে সেই আৰু ইউজাৰ মেনুৱেল কুস্তি দিছি কেনেকৈ ক'ত কি কৰা হয় আৰু এই বাকচটো মজা লাগিছে কিন্তু ৱাও ৰেডি আৰু ৰেডি হৈ খোলাৰ লগে লগে আপোনাৰ এনেকুৱা লাগিব যে ভিতৰত কিবা বন্দুক তেনেকুৱা মানে পাবজি খেলা অস্ত্ৰ মাৰণাস্ত্ৰ এনেকুৱা কিবা লাগিব কিন্তু কোনো অস্ত্ৰ নহয় এইপাত হৈছে এপাত গিম্বল বিভিন্ন টাইপৰ চুইচ আছে এইবিলাক চাব পাৰে তাৰপিছত আৰু বক্সটোত কি আহিছে আৰু বক্সটোত চাৰ্জাৰ আহিছে চাৰ্জ দিব লাগিব ভিতৰত বেটাৰী আছে ইয়াৰ আৰু তাৰ উপৰিও এই তলপিনে সৰু ট্ৰাইপড এডাল এনেকৈ ফিট কৰিব পাৰিব এতিয়া মই কৈ আছোঁ যে এইডালৰ অৰিজিনেল কাম কি এইডাল কি তাৰ মানে মালটো মানে কি শুনক হয়তো বহুতে গম পাইছে এইডাল এই মালডাল কি কিন্তু বহুতে গমে পোৱা নাই চাওক যিসকলে গম পোৱা নাই কৈ দিছোঁ এইডালক গিম্বল বুলি কোৱা হয় গিম্বল মানে যেতিয়া আপুনি মোবাইলেৰে ভিডিঅ' কৰিব ফ্ৰণ্ট কেমেৰাটোৰে বা বেক কেমেৰাৰে হওক যিয়ে নহওক কিয় মোবাইলেৰে যেতিয়া ভিডিঅ' কৰিব হাতখন লৰিব পাৰে অলপমান এনেকৈ লৰিলে কি হয় ভিডিঅ'টো লৰি যায় কিন্তু যদি আপোনালোকে এইডালত এনেকৈ যদি মোবাইলটো থয় মই দেখাই দিছোঁ এনেকৈ যদি মোবাইলটো থয় হাত লৰিলেও হাত কঁপিলেও ফটো নকঁপে ভিডিঅ' নকঁপে এতিয়া মই অন কৰি দিম চাব দিয়ক এটা যাদু চাব এতিয়া মই অন কৰি দিম এইটো অন কৰি দিছোঁ অট'মেটিক পজিশ্যন লৈ ল'ব চাব অট'মেটিক পজিশ্যন লৈ ল'লেই এতিয়া আপুনি যেনেকুৱা ইচ্ছা তেনেকুৱা ভিডিঅ' কৰিব পাৰে দৌৰি ভিডিঅ' কৰিব পাৰে হাতখন নকঁপে মানে ষ্টেবিলাইজাৰ এতিয়া ইয়াত তিনিটা মটৰ আছে ইয়াৰ এটা মটৰ আছে যিটো মটৰে এইটো ৰ'দত কৰে ইয়াৰ এটা মটৰ আছে মানে তিনিটা মটৰ থকা 3 এক্সেছ গিম্বল হয় এইডাল ZHIYUN কোম্পানীৰ তৰফৰ পৰা এতিয়া ইয়াত বিভিন্ন মুড আছে আৰু এইবিলাক মুড আছে যদি আমি কেমেৰাটো উলিয়াও বিভিন্ন মুডত এইটো কৰিব পাৰি ব্লুটুথ আছে ব্লুটুথৰ লগত কানেকশ্যন কৰিব পাৰি ইমান বাৰু নেদেখাওঁ আজি জাষ্ট দেখাবলৈ চেষ্টা কৰিলোঁ যে এইডালে হৈছে গিম্বল এতিয়া এইডালক লৈ মই বাৰু ভিডিঅ' বনাবলৈ চেষ্টা কৰিম এইডাল ব্যৱহাৰ কৰি আজিকালি যেহেতু মই ভিডিঅ'বিলাক GoProৰে বনাওঁ ব্লগিংবিলাক বা বেলেগ আৰু DSLRৰে বনাওঁ হ'লেও মাজে এইবিলাক ব্যৱহাৰ কৰিও মানে বনাবলৈ বাৰু চেষ্টা কৰিম চাওক কেনেকৈ জুম কৰিব পাৰি জুম ইন কৰিব পাৰি জুম আউট কৰিব পাৰি তাৰ উপৰি আৰু বহুত কিবা কিবি কৰিব পাৰি মোবাইলটো ঘূৰাই দিব পাৰি ফ্ৰণ্ট কেমেৰা কৰিব পাৰি এয়া ফ্ৰণ্ট কেমেৰা আহি গ'লোঁ তাৰপিছত বেক কেমেৰা কৰিব পাৰি বহুত কিবা কিবিয়ে কৰিব পাৰি এতিয়া এটা বাৰু ভিডিঅ' বনাবলৈ মই চেষ্টা কৰিম এইডাল ব্যৱহাৰ কৰি তো যদি আপুনি ভিডিঅ' ক্ৰিয়েটৰ মানে ইউটিউব কৰে বা বিশেষ তেনেকুৱা DSLR লোৱা নাই পিছত লম তো যদি আপুনি ভিডিঅ' ক্ৰিয়েটাৰ বা ইউটিউব চেনেল আছে ব্লগিং কৰে বিশেষ DSLR মানে অনা নাই আনিম বুলি ভাবি আছে এইডাল লৈ ল'ব পাৰে এনেকুৱা আৰু আছে DJIৰ Osmo বুলি আহে একে দাম ZHIYUN SMOOTH 4ৰ যিমান দাম Osmoৰ প্ৰায় সিমানে দাম কিন্তু Osmoত ইমান চাগে ফিচাৰ্ছ নাই এইডালত মই ফিচাৰ্ছ বেছি দেখিছোঁ কিনিব পাৰে বা Osmo কিনিব পাৰে মুঠৰ ওপৰত এইডালে কি হ'ব নকপে আৰু এই বিটু বন্দাই তামাম ইউজ কৰে এইডাল তো যদি ভিডিঅ' ভাল লাগিলে সকলোৱে শ্বেয়াৰ কৰি দিয়ক আৰু মোৰ চেনেলটো যাতে জানে সকলোৱে বাই